নমস্কাৰ। ইয়াৰ আগৰ ভিডিঅ'টোত আমি ডিছকাছ কৰিছিলোঁ ষ্টেট অফ বিইঙৰ বিভিন্ন বাক্য বিভিন্ন টেন্সত আমি কেনেদৰে ক'ব পাৰোঁ। আজিৰ এই ভিডিঅ'টোত আমি ডিছকাছ কৰিম ষ্টেট অফ পজিশ্যনৰ বিষয়ে। ষ্টেট অফ পজিশ্যনৰ বিভিন্ন বাক্য বিভিন্ন সময়ত আমি ইংৰাজী কথা বতৰাৰ মাজত ব্যৱহাৰ কৰিব লগা হয়। চ' আমি প্ৰেজেণ্ট টেন্সত কেনেদৰে ক'ম, আমি পাষ্ট টেন্সত কেনেদৰে ক'ম, বা আমি ফিউচাৰ টেন্সত কেনেদৰে ক'ম, বা যদি আমি বাক্যটোত মডেল ভাৰ্ব ইউজ কৰিব লগা হয় তেনে ক্ষেত্ৰত আমি কেনেদৰে ষ্টেট অফ পজিশ্যনৰ বিষয়ে বৰ্ণনা কৰিম। চ' আপোনালোকে যদি এই সকলোখিনি কথাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে প্লিজ এই ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। শেষলৈকে চাই থাকিলে আপোনালোকে ডেফিনেটলি জানিব পাৰিব আমি ষ্টেট অফ পজিশ্যনৰ বিভিন্ন বাক্য কেনেদৰে ইংৰাজীত অতি সহজে ক'ব পাৰিম। ষ্টেট অফ পজিশ্যনৰ বিভিন্ন এক্সাম্পল চোৱাৰ আগত আমি প্ৰথমতে জানিব লাগিব ষ্টেট অফ পজিশ্যন মানে কি। ষ্টেট অফ পজিশ্যন মানে হ'ল আপোনাৰ বা কোনো এজন ব্যক্তিৰ কোনোবা এটা বস্তুৰ ওপৰত থকা অধিকাৰ। মানে আপোনাৰ ওচৰত বা কোনো এজন ব্যক্তিৰ ওচৰত কিবা এটা বস্তু আছে বুলি যেতিয়া বুজাবলৈ যাব তেনেকুৱা ক্ষেত্ৰত আপুনি ষ্টেট অফ পজিশ্যনৰ বাক্য ব্যৱহাৰ কৰিব লাগিব। এই বাক্যবোৰ আমি বিভিন্ন টেন্সত ক'ব পাৰোঁ। আমি প্ৰেজেণ্ট টেন্সত কেনেদৰে ক'ম, আমি প্ৰেজেণ্ট টেন্সত যেতিয়া বাক্যটো ক'বলৈ যাম প্ৰথমতে আমি ব্যৱহাৰ কৰিম ছাবজেক্ট, তাৰ পাছত আমি ব্যৱহাৰ কৰিম হেভ বা হেজ, তাৰ পিছত আমি ব্যৱহাৰ কৰিম অবজেক্ট। এইটোৱে হ'ল ষ্ট্ৰাকচাৰ। ষ্টেট অফ পজিশ্যনৰ বাক্যত কোনো ভাৰ্ব কেতিয়াও ব্যৱহাৰ হ'ব নোৱাৰে। হেভ হেজৰ পিছত যেতিয়া এটা অবজেক্ট ইউজ হ'ব তেতিয়া সেই বাক্যটোৱে কোনোবা এজন ব্যক্তিৰ ওচৰত বা যিটো যিজন ছাবজেক্ট হয় এই ছাবজেক্টৰ ওচৰত এই অবজেক্টটো থকা কথাটো বুজাব বা প্ৰকাশ কৰিব। চ' যেতিয়া আমি পাষ্ট টেন্সত ক'বলৈ যাম, পাষ্ট টেন্সত ক'বলৈ গ'লে এই হেভ হেজৰ পাষ্ট ফৰ্ম আমি হেড ব্যৱহাৰ কৰিম। হেভ হেজৰ পাষ্ট ফৰ্ম হেড ব্যৱহাৰ কৰিম পাষ্ট টেন্সৰ বাবে। আৰু যদি আমি ফিউচাৰত ব্যৱহাৰ কৰিব লগা হয় বা ফিউচাৰত ক'ব লগা হয় তেতিয়া আমি ফিউচাৰৰ বাবে ব্যৱহাৰ কৰিম উইল হেভ। সকলোবোৰ ছাবজেক্টৰ লগত আমি উইল হেভ ব্যৱহাৰ কৰিম। চ' আপোনালোকে কনচেপ্টটো নিশ্চয় বুজি পালে। ছাবজেক্ট আৰু হেভ হেজ ব্যৱহাৰ কৰিম আমি প্ৰেজেণ্ট টেন্সৰ বাবে, ছাবজেক্ট আৰু হেড ব্যৱহাৰ কৰিম আমি পাষ্ট টেন্সৰ বাবে, ছাবজেক্ট আৰু উইল হেভ ব্যৱহাৰ কৰিম আমি ফিউচাৰ টেন্সৰ বাবে। আৰু মডেল ভাৰ্বৰ লগত কেনেদৰে ব্যৱহাৰ কৰিম যেতিয়া আমি মডেল ভাৰ্বৰ দুই চাৰিটা এক্সাম্পল চাম তেতিয়া আমি সময়ত আমি মডেল ভাৰ্বৰ ষ্ট্ৰাকচাৰৰ সৈতে সেই এক্সাম্পলকেইটা বুজিবলৈ যত্ন কৰিম। চ' আপোনালোকৰ বাবে দুই চাৰিটা এক্সাম্পল আছে, এই এক্সাম্পলকেইটা চাওক আপোনালোকে সহজে বুজিব পাৰিব। চ' ফাৰ্ষ্ট এক্সাম্পলটো চাওক। ফাৰ্ষ্ট এক্সাম্পলটো কি কৈছে, চি হেজ। চ' চিটো হ'ল থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হোৱাৰ লগে লগে আমি হেভ হেজৰ হেজ আনিলোঁ। চ' আমি ক'লোঁ চি হেজ কি কৈছে চাওক এন আইফোন 14। চি হেজ এন আইফোন 14, তাইৰ এটা আইফোন 14 আছে, তাইৰ এটা আইফোন 14 আছে বুলি ক'বলৈ যাওঁতে আমি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হোৱাৰ বাবে আমি হেজ ব্যৱহাৰ কৰিলোঁ। যদি এই বাক্যটো আমি নিগেটিভ কৰিব লগা হয় তেনে ক্ষেত্ৰত সদায় মনত ৰাখিব যেতিয়া আমি বাক্যটো নিগেটিভ কৰিব লগা হয় এই হেজৰ পিছত আমি কেতিয়াও নট ব্যৱহাৰ কৰিব নোৱাৰোঁ। আমি ক'ব নোৱাৰোঁ যে চি হেজেণ্ট এন আইফোন, চি হেজেণ্ট এন আইফোন বুলি কৈ দিয়াৰ লগে লগে বাক্যটো ভুল হৈ যাব। চ' আমি কি কৰিব লাগিব, এই হেজটো এজ এ মেইন ভাৰ্ব হিচাপে আপোনালোকে ধৰি ল'ব। এইটো চাওক গৌজৰ যেনেধৰণে গৌ থাকিলে গৌজ হয় ঠিক তেনেধৰণে হেভৰ আমি হেজ ব্যৱহাৰ কৰিছোঁ। তেতিয়া আমি কি ক'ম, চি, চি হোৱাৰ লগে লগে আমি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ লগত আমি ব্যৱহাৰ কৰিম ডাজ। চ' আমি ক'ম চি ডাজ, ডাজৰ পিছত আমি নট ব্যৱহাৰ কৰিম তেতিয়া আমি ক'ম চি ডাজন্ট, চি ডাজন্ট। এই হেজটো তেতিয়া আমি ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্মলৈ লৈ আহিম, হেজৰ ফাৰ্ষ্ট ফৰ্ম হ'ব হেভ, তেতিয়া আমি ক'ম চি ডাজন্ট হেভ এন আইফোন, চি ডাজন্ট হেভ এন আইফোন, তাইৰ এটা আইফোন নাই। যদি আপুনি ইণ্টাৰগেটিভ কৰিব লগা হয় তেতিয়া আপুনি কি কৰিব, এই ডাজটো বাক্যটোৰ আৰম্ভণিলৈ লৈ যাব। আপুনি ক'ব ডাজ চি হেভ এন আইফোন, ডাজ চি হেভ এন আইফোন, তাইৰ এটা আইফোন আছেনে। চ' এইটো বাক্য যেতিয়া আমি নিগেটিভ বা ইণ্টাৰগেটিভ কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি ডু ডি ডাজৰ সহায় ল'ব লাগে। পাষ্ট টেন্সলৈ ডি ডি ইউজ কৰিম, প্ৰেজেণ্ট টেন্সলৈ ডু বা ডাজ ব্যৱহাৰ কৰিম। ঠিক আছে, নেক্সট এক্সাম্পলটো চাওক। নেক্সট এক্সাম্পলটো কি কৈছে, হি হেড, হেড মানে হ'ল পাষ্ট টেন্স, অলৰেডি মই কৈ আহিলোঁ পাষ্ট টেন্সৰ বাবে আমি হেড ব্যৱহাৰ কৰোঁ। চ' মই বাক্যটো কৈছোঁ যে হি হেড এ ডগ লাষ্ট ইয়াৰ, হি হেড এ ডগ লাষ্ট ইয়াৰ, তাৰ যোৱা বছৰ এটা কুকুৰ আছিলে, তাৰ যোৱা বছৰ এটা কুকুৰ আছিলে বুলি কওঁতে মই বাক্যটো ক'লোঁ হি হেড এ ডগ লাষ্ট ইয়াৰ, তাৰ যোৱা বছৰ এটা কুকুৰ আছিলে। চ' এইটো হ'ল পাষ্ট টেন্স, পাষ্ট টেন্স হোৱাৰ লগে লগে আমি আছিলে বুলি ক'লোঁ আৰু গতিকে আমি বাক্যটোত ব্যৱহাৰ কৰিলোঁ হেড। চ' এতিয়া এই বাক্যটো যদি আমি নিগেটিভ কৰিবলৈ যাওঁ আমি কেনেদৰে ক'ম, হি, হিটো আমি হি ছাবজেক্টৰ স্থানতে ৰাখিম, আমি ক'ম হি। এইটো চাওক হেড আছে, পাষ্ট টেন্স, পাষ্ট টেন্স হোৱাৰ লগে লগে আমি ব্যৱহাৰ কৰিম ডি ডি নট। চ' আমি ক'ম হি ডিডিণ্ট, এই তেতিয়া হেডটো হৈ যাব হেভ, তেতিয়া আমি ক'ম হি ডিডিণ্ট হেভ এ ডগ লাষ্ট ইয়াৰ। চ' আমি ক'ম হি ডিডিণ্ট হেভ এ ডগ লাষ্ট ইয়াৰ, তাৰ যোৱা বছৰ এটা কুকুৰ নাছিলে। চ' ডিডিণ্ট ইউজ কৰি দিয়াৰ লগে লগে এই যিটো ভাৰ্ব হয় এই ভাৰ্বটো সদায় ফাৰ্ষ্ট ফৰ্মলৈ গুচি আহিব, ফাৰ্ষ্ট হেডৰ ফাৰ্ষ্ট ফৰ্ম হ'ল
have. So, আমি কম, he didn't have a dog last year. তা যোৱা বছৰ এটা কুকুৰ নাছিলে. ঠিক আছে? Next example লোচক, next example লো কি কৈছে? He will have. So, বাক্যটো আমি future-ত কৈছো. Future-ত আমি কি ব্যৱহাৰ কৰো? Will have. So, আমি কৈছো, he will have a car next year. So, বাক্যটো সব কি কৈছে? He will have a car next year. তার অহা বছৰলৈ এখন গাড়ী থাকিব তা বা তার অহা বছৰলৈ এখন গাড়ী হ'ব তার এখন গাড়ী হ'ব কেতিয়া হ'ব ভৱিষ্যতত হ'ব ভৱিষ্যতত হ'ব বুলি কোৱা লগে লগে আমি will have ব্যৱহাৰ কৰিব লাগিব বাক্যটোত সো এই বাক্যটো যদি আমি নেগেটিভ কৰিবলৈ যাও আমি কি কম এই will ৰ পিছত not ইউজ কৰিম অলৰেডি ইয়াত will যেটো হেল্পিং ভার্ব বা মডেল ভার্ব আছে এই মডেল ভার্ব বা হেল্পিং ভার্বটোৰ পিছত আমি কম he will not বা won't So, will not to contract kori kola ami kong won't. So, ami kong he won't have a car next year. He won't have a car next year. Tar ahar bosor loi ekhon gari nohobo. Etia sam ami state of possession or bike bro logot kenedore model verb byabohar koribo paro. Ami state of possession or bike bro logot jodi model verb use koro, bike bro hodai sambhabonar kotha he prokash koribo. Ami present tense ot kenedore model verb use korim, past tense or babe kenedore model verb use korim tar bikoye ami janibo lagibo. So prothom kotha hol present tense or babe ami kenedore model verb use korim. Present tense or babe ami prothomote byabohar korim subject to subject or pisot ami byabohar korim model verb. So subject byabohar হব প্রথমতে তার পিছত মডেল ভার্ব ইউজ হব মডেল ভার্বৰ লগত আপোনাৰ ইউজ হব হ্যাভ সাবজেক্ট প্লাস মডেল ভার্ব প্লাস হ্যাভ তার পিছত আমি অবজেক্টটো ব্যৱহাৰ কৰিম এই স্ট্ৰাকচাৰটো হল প্ৰেজেন্ট টেন্সৰ বাবে প্ৰেজেন্ট টেন্সত আমি এই স্ট্ৰাকচাৰটো ব্যৱহাৰ কৰিম প্ৰথমতে সাবজেক্টটো কম তার পিছত মডেল ভার্বটো কম তার পিছত হ্যাভ ইউজ কৰিম তার পিছত আমি অবজেক্টটো ইউজ কৰিম যদি আমি পাস্টত কব লগা হয় পাস্টত কব লগা হলে আমি কেনেদৰে কম আমি প্ৰথমতে সাবজেক্ট ইউজ কৰিম তার পিছত আমি মডেল ভার্ব ইউজ করিম মডেল ভার্বৰ পিছত আমি এই হ্যাভ টু একেদৰে ইউজ করিম হ্যাভ তার পিছত আমি ইউজ করিম হ্যাড তার পিছত আমি অবজেক্ট ব্যৱহাৰ করিম মডেল ভার্ব হ্যাভ হ্যাড প্লাস অবজেক্ট এইটো হল পাস্ট টেন্সৰ ষ্ট্ৰাকচাৰ পাস্ট টেন্সত যেতিয়া আমি বাক্যবোৰ কব লাগিব তেতিয়া আমি প্ৰথমতে সাবজেক্টটো কম তার পিছত মডেল ভার্ব কম তার পিছত হ্যাভ হ্যাড কম তার পিছতে আমি অবজেক্টটো ব্যবহার করিম সো আপোনালোকৰ বাবে তিনিটা এক্সাম্পল আছে এই তিনিটা এক্সাম্পল সক আপোনালোকে অতি সহজে বুজিব পারিব সো ফার্স্ট এক্সাম্পল সক ফার্স্ট এক্সাম্পল কি কৈছে সি মে হ্যাভ সো ইয়াত সক মে হ্যাভ আমি ব্যবহার কইলো মডেল ভার্ব মে তার পিছত হ্যাভ ব্যবহার কইলো মে হ্যাভ সি মে হ্যাভ তাই আছে সাগে কি আছে সাগে সি মে হ্যাভ মেনি ফ্রেন্ডস তাইৰ বহুত বন্ধু বান্ধৱ আছে সাগে বন্ধু বহুত বন্ধু বান্ধৱী আছে সাগে বুলি কবলৈ যাওঁতে আমি বাক্যটো কলো সি মে হ্যাভ মেনি ফ্রেন্ডস তাই বহুত বন্ধু বান্ধৱী থাকিব পাৰে আছে সাগে এনেদৰে আমি সম্ভাৱনা প্ৰকাশ কৰিলোঁ এই বাক্যটোৰ দ্বাৰা তাই আছে তাইৰ আছে মানে তাই বহুত বন্ধু বান্ধৱী আছে আছে মানে আপোনাৰ ষ্টেট অফ পজিচন পজিচন হোৱাৰ লগে লগে আমি মে হ্যাভ ব্যৱহাৰ কৰিলোঁ যদি আমি কওঁ সি হ্যাজ ए हैव हर ठाइ जदि आमी हैज करि दु तेते आमी कम जे सी हैज मेनी फ्रेंड्स ताय बहुत बंधु बांधवी आसे पक्का आसे माने ताय बंधु बहुत बंधु बांधवी आसे जदि आमी मे टु यूज करि दु तेते वाक्य तो बुझाले ताय बहुत बंधु बांधवी आसे सागे ए वाक्य तो के जदि आमी नेगेटिव करिबोले जाउ नेगेटिव करिला आमी मे नॉट बिलि कम सी मे नॉट हैव मेनी फ्रेंड्स सी मे नॉट हैव मेनी फ्रेंड्स ताय बहुत बंधु बांधवी नाय सागे बिलि कोटा आमी व्यवहार करिम मे पिसत नो not তেতিয়া আমি কম she may not have many friends তাই বহুত বন্ধু বান্ধৱী নাই সাগে এতিয়া সক নেক্সট এটা সেন্টেন্স নেক্সট সেন্টেন্স কি কৈছে he might have had সো বাক্যটো সক he might have had তার আছে আছিলে সাগে সো সক have had আমি ইউজ কৰিছিলোঁ past tenseৰ বাবে সো মই বাক্যটো কৈছো he might have had A car last year. He might have had a car last year. Tar jua bosor ekhon gari asil sage. Apuni onuman korise tar jua bosor ekhon gari asil sage. So tete apuni ki kobo jua bosor asil sage. Past past hoi jua loge loge apuni model verb or pisot have had byabohar koribo. Tete apuni kobo he might have had a car last year. He might have had a car last year. Tar jua bosor ekhon gari আছিল সাগে যদি এটো নেগেটিভ করে নাছিল সাগে তেতিয়া আপুনি মাইটৰ পিছত নট ব্যৱহাৰ কৰিব আপুনি কব হি মাইট নট হ্যাভ
তেতিয়া আমি কম হি মাইট নট হ্যাভ হ্যাড এ কার লাস্ট ইয়ার তার যোৱা বছৰ এখন গাড়ী নাছিল চাগে বুলি কওঁতে আমি মাইট নট ইউজ কৰিলোঁ আমি ক'লোঁ হি মাইট নট হ্যাভ হ্যাড এ কার লাস্ট ইয়ার তার যোৱা বছৰ এখন গাড়ী নাছিল চাগে আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি ষ্টেট অফ পজিচনৰ বিভিন্ন বাক্য আমি কেনেদৰে ইংৰাজীত কব পাৰোঁ বা কেনেদৰে লিখিব পাৰোঁ যদি এই ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি মোক জনাবলৈ আপোনালোকে সমূলি নাপাহৰিব আৰু আপোনালোকৰ মাইণ্ডত যদি কিবা টপিক আছে কিবা কুৱেশ্যন আছে তেতিয়াহ'লে কমেণ্ট বক্সত আপোনালোকে আপোনালোকৰ কুৱেশ্যন বা টপিকৰ বিষয়ে মোক জনাব পাৰে আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি লৈ অল ন'টিফিকেশ্যন অন কৰি ল'ব মই যেতিয়াই এনেধৰণৰ ইংলিছ লাৰ্ণিঙৰ ভিডিঅ' আনিম আপোনালোকে ন'টিফিকেশ্যন পাব আৰু লগে লগে ভিডিঅ'বোৰ চাব পাৰিব থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'